নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক এটা বাতৰিয়ে সেইটো নাম দখল কৰিছে সেই বাতৰিটো হৈছে আৰ এছ এছ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সন্থা আৰ এছ এছৰ ওপৰত যি নিষেধাজ্ঞা আছিল চৰকাৰী চাকৰিয়ালে আৰ এছ এছত যোগদান কৰিব নোৱাৰাৰ সেই নিষেধাজ্ঞা আঁতৰ আঁতৰ হৈছে ইতিমধ্যে এখন অফিচ মেম'ৰেণ্ডাম সংবাদ মাধ্যমৰ হাতত পৰিছে ন জুলাইৰ তাৰিখৰ অফিচ মেম'ৰেণ্ডাম এই অফিচ মেম'ৰেণ্ডামখন ৰিলিজ কৰিছে মুকলি কৰিছে ভাৰত চৰকাৰৰ মিনিষ্ট্ৰি অফ পাৰ্চনেল পাব্লিক ডিভান্সেছ ইত্যাদি ইত্যাদিয়ে আৰ এছ এছত এতিয়াৰ পৰা চৰকাৰী চাকৰিয়ালে যোগদান কৰিব যি আনুষ্ঠানিকভাৱে নিষেধাজ্ঞা আছিলে সেই নিষেধাজ্ঞা আনুষ্ঠানিকভাৱে অফিচিয়েলি আঁতৰোৱা হৈছে চৰকাৰী চাকৰিয়ালে আৰ এছ এছত যোগদান কৰিব পাৰিব এই বাতৰিতে শিৰোনোনাম দখল কৰিছে কিন্তু প্ৰাসংগিক প্ৰশ্নকেইটা যিকেইটাৰ প্ৰশ্নৰ আমি উত্তৰ দিব বিচাৰিছোঁ বা বিশ্লেষণ কৰিব বিচাৰিছোঁ প্ৰশ্নৰ উত্তৰকেইটাৰ প্ৰশ্নটো হৈছে আৰ এছ এছক কিয় নিষিদ্ধ কৰা হৈছিলে চৰকাৰী চাকৰিয়ালৰ কাৰণে প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন আৰ এছ এছক স্বাধীনতাৰ পিছত কেইবাৰ নিষিদ্ধ কৰা হৈছে আৰু সেই নিষিদ্ধ কৰকৰণৰ কাৰণবোৰ কি কি আৰু নিষিদ্ধ কৰাৰ পিছত সেই নিষিদ্ধকৰণ কেনেকৈ আঁতৰিছে এইকেইটা প্ৰাসংগিক প্ৰশ্ন ইতিহাসৰ পৃষ্ঠা কিছু লুটিয়াব লাগিব ঊনৈছশ পঁচিছ চনত সাতাইছ ছেপ্টেম্বৰ তাৰিখে ৰাষ্ট্ৰীয় স্বয়ং সেৱকৰ জন্ম হৈছিল আপোনালোক সকলোৱে জানে ফাউণ্ডাৰ গৰাকী হেগ্ৰেৱাৰ ডক্টৰ হেগ্ৰেৱাৰৰ নেতৃত্বত আৰ এছ এছৰ জন্ম হৈছিল আৰু তাৰপিছত মূলতঃ স্বাধীনতাৰ পিছৰ পৰাই বিভিন্ন কাৰণত আৰ এছ এছে সেই ৰুনাম দখল কৰি আহিছে আজিৰ তাৰিখত আৰ এছ এছ এটা বৃহৎ শক্তিশালী ভাৰতবৰ্ষত সংগঠন আর এস এসরে রাজনৈতিক উইং এক প্রকার কারি ভারতীয় জনতা পার্টি শাসক দল পূর্বতে ভারতীয় জনসংঘ আছিলে রাজনৈতিক পলিটিক্যাল উইং আর এস এসর কিন্তু ভারতীয় জনসংঘ বিলুপ্ত হল উনৈশো আশি চনত তারপর উনিশশ আশি পৰা ভারতীয় জনতা পার্টির বুলি কলে আরএসএস পৰা যায় পুনের মূল প্রশ্নটলে আইসো আৰ এছ এছক কিয় নিষিদ্ধ কৰা হৈছিল যদি আপোনালোকে মেম'ৰেণ্ডামখনত মেম'ৰেণ্ডামখন পঢ়ে অফিচ মেম'ৰেণ্ডামখন যদি আপোনালোকে পাইছে বা নিউজ এটিন অসম নৰ্থ ইষ্টৰ ফেচবুক পেজত মেম'ৰেণ্ডামখন উপলব্ধ মেম'ৰেণ্ডামখনত লিখা হৈছে যি এক নিৰ্দেশৰ যোগেদি ত্ৰিছ নৱেম্বৰ ঊনৈছশ ছয়ষষ্ঠি চনত চৰকাৰী চাকৰিয়ালৰ কাৰণে আৰ এছ এছক নিষিদ্ধ কৰা হৈছিল বা চৰকাৰী চাকৰিয়ালক আৰ এছ এছত যোগদান কৰিবলৈ অনুমতি প্ৰদান কৰা হৈছিলে সেই নিষেধাজ্ঞা আঁতৰোৱা হৈছে এই ন জুলাইৰ মেম'ৰেণ্ডামখনৰ যোগেদি আৰু যি কম্পিটেণ্ট অথৰিটি সেই অথৰিটি এপ্ৰুভেল প্ৰদান কৰিব স্বাভাৱিকতে এপ্ৰুভেল পাব আৰু আৰ এছ এছত চৰকাৰী চাকৰিয়ালে এতিয়াৰ পৰা যোগদান কৰিব পাৰিব কিন্তু কিয় চৰকাৰী চাকৰিয়ালৰ কাৰণে নিষিদ্ধ কৰা হৈছিল এই প্ৰশ্নৰ উত্তৰ দিবলৈ আমি যাব লাগিব নৱেম্বৰৰ সাত তাৰিখ ঊনৈছশ ছয়ষষ্ঠি চনলৈ ঊনৈছশ ছয়ষষ্ঠি চনৰ ঊনৈছশ ছয়ষষ্ঠি চনৰ চৌব্বিছ জানুৱাৰী তাৰিখে শ্ৰীমতী ইন্দিৰা গান্ধী ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল আৰু ঊনৈছশ ছয়ষষ্ঠি চনৰ সেইটো বছৰৰে এঘাৰ জানুৱাৰী তাৰিখে ৰাছিয়াৰ অবিভক্ত ৰাছিয়াৰ তাজকেণ্টত শাস্ত্ৰীৰ মৃত্যু হৈছিলে চৌষষ্ঠি চনৰ সাতাইছ মে নেহেৰুৰ মৃত্যু হৈছিল নেহৰুৰ পিছত আনুষ্ঠানিকভাৱে শাস্ত্ৰীৰ প্ৰধানমন্ত্ৰী হৈছিল আৰু শাস্ত্ৰীৰ মৃত্যু হৈছিল ঊনৈছশ ছয়ষষ্ঠি চনৰ এঘাৰ জানুৱাৰী তাৰিখে আৰু চৌব্বিছ জানুৱাৰী কিছুদিনৰ পিছতে নন্দা গুলজাৰিলাল নন্দা কিছুদিন প্ৰধানমন্ত্ৰী কেয়াৰ টেকাৰ প্ৰধানমন্ত্ৰী হৈ থকাৰ পিছত শাস্ত্ৰীৰ মৃত্যুৰ প্ৰায় এসপ্তাহতকৈ কিছুদিন প্ৰায় দহ বাৰ দিন পিছত এঘাৰ দিন পিছত চৌব্বিছ জানুৱাৰী ঊনৈছশ ছয়ষষ্ঠি চনত শ্ৰীমতী ইন্দিৰা গান্ধী ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল আৰু নৱেম্বৰৰ সাত তাৰিখে ঊনৈছশ ছয়ষষ্ঠি চনত ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হোৱাৰ কেইমাহমানৰ পিছত এটা ডাঙৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল সেই দিনটোত নতুন দিল্লীত সেই দিনটোত নতুন দিল্লীত প্ৰায় এক লাখ সাধুসন্তই পাৰ্লিয়ামেণ্টৰ পাৰ্লিয়ামেণ্ট ঘেৰাও কৰিছিল আৰু প্ৰতিবাদ সাব্যস্ত কৰিছিলে প্ৰায় এক লাখ সাধুসন্তই প্ৰতিবাদ সাব্যস্ত কৰিছিল পাৰ্লিয়ামেণ্টৰ সমীপত এক প্ৰকাৰ পাৰ্লিয়ামেণ্ট ঘেৰাও কৰিছিল মন কৰক সেই সময়ত যদি পাৰ্লিয়ামেণ্ট এক লাখ সাধুসন্তই ঘেৰাও কৰে কেনে এক পৰিস্থিতিৰ সৃষ্টি হৈছিলে যি আৰক্ষী মোতায়ন কৰা আছিলে প্ৰথমতে তেওঁলোকে আৰক্ষীয়ে সাধাৰণভাৱে স্বাভাৱিকভাৱে সেই যি প্ৰতিবাদী জনতা প্ৰতিবাদী সাধুসন্তসকলক কণ্ট্ৰ'ল নিয়ন্ত্ৰণ কৰিব পৰা নাছিল প্ৰায় ডেৰ বজাৰ পৰাই এই প্ৰতিবাদ আৰম্ভ হৈছিলে সাধুসন্তসকলে পদযাত্ৰা কৰি পাৰ্লিয়ামেণ্টৰ সমীপ পাইছিলগৈ আৰু পাৰ্লিয়ামেণ্ট ঘেৰাও কৰিছিল আৰু এই যি প্ৰতিবাদী সাধুসন্ত তেওঁলোকক আঁতৰাবলৈ সেই স্থান ত্যাগ কৰাবলৈ বাধ্য কৰাবলৈ অৱশেষত দিল্লী আৰক্ষীয়ে বা আন আন যি নিৰাপত্তা বাহিনী আছিল তেওঁলোকে গুলী চলাবলগীয়া হৈছিল আৰু সেই গুলী চালনাৰ ফলত সাতৰ পৰা আঠজন মূলতঃ আঠজন সাধুসন্তৰ মৃত্যু হৈছিল আৰু হাজাৰ প্ৰায় হাজাৰজন সাধুসন্ত আঘাতপ্ৰাপ্ত হৈছিল বহু আঘাত গুৰুতৰ আছিলে কিন্তু প্ৰশ্নটো পুনৰ আন এটা প্ৰশ্ন এই সাধুসন্তসকলে ঊনৈছশ ছয়ষষ্ঠি চনৰ সাত নৱেম্বৰ তাৰিখে কিয় পাৰ্লিয়ামেণ্ট ঘেৰাও কৰিছিল কিয় সং কিয় সংসদৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছিল কিয় সংসদত অনাধিকৃতভাৱে প্ৰৱেশ কৰিব বিচাৰিছিল তেওঁলোকৰ দাবীটো আছিল ভাৰতবৰ্ষক এককভাৱে ভাৰতবৰ্ষত সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিটো প্ৰান্তত যি কাউশ্লতাৰ গু হত্যা সেই গু হত্যা নিষিদ্ধ কৰিব লাগে গু হত্যাত প্ৰতিবন্ধকতা লগাব লাগে আৰু এই গু হত্যাত প্ৰতিবন্ধকতা বিচাৰিয়েই ঊনৈছশ ছয়ষষ্ঠি চনৰ সাত নৱেম্বৰ তাৰিখে সাধুসন্তসকলে এক লাখ সাধুসন্তই সমগ্ৰ পাৰ্লিয়ামেণ্টৰ সমীপৰ সেই স্থানত প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু প্ৰতিবাদ সাব্যস্ত সেই প্ৰতিবাদী কাৰ্যসূচীত সমৰ্থন দিছিলে সেই সময়ত ভাৰতীয় জনসংঘই আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই আৰ এছ এছে আৰ এছ এছে প্ৰতিবন্ধ সমৰ্থন দিছিলে আৰু জনসংঘই সমৰ্থন দিছিলে সেই সময়ত জনসংঘৰ অন্যতম এজন সাংসদ আছিলে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী অটল বিহাৰী বাজপেয়ীও সেই সময়ত উপস্থিত আছিলে সেই স্থানত আৰু তেওঁ সাধুসন্তসকলক এই প্ৰতিবাদত হিংসাত্মক হৈ যাতে নাযায় তাৰ আহ্বান জনাইছিল কিন্তু তেওঁৰ আহ্বানৰ সঁহাৰি নজনাই সাধুসন্তসকল এক প্ৰকাৰ হিংসাত্মক হৈ যোৱা বুলি বিভিন্ন বাতৰি কাকতত সেই সময়ত প্ৰকাশ পাইছিলে আৰু সেই সময়ত যি ক্ষয় ক্ষতি হৈছিল পাব্লিক প্ৰপাৰ্টিৰ সেই ক্ষয় ক্ষতিৰ মূল্য হৈছে প্ৰায় এশ কোটি টকা এশ কোটি টকাৰ যি সামগ্ৰী অন্যান্য আন্তঃগাঁথনি চৰকাৰী গাড়ী ইত্যাদি ইত্যাদি জ্বলাই দিয়া হৈছিল সেই ধৰণৰ ক্ষয় ক্ষতি হৈছিল এশ কোটি টকাৰ ক্ষয় ক্ষতি হৈছিলে আৰু এই প্ৰতিবাদৰ সেৱা মানি শ্ৰীমতী ইন্দিৰা গান্ধীয়ে যিটো তেওঁৰ কাৰণে প্ৰথম প্ৰত্যাহ্বান আছিল প্ৰধানমন্ত্ৰী হোৱাৰ পিছত এক প্ৰথম প্ৰত্যাহ্বান সেই প্ৰত্যাহ্বানৰ সেৱা মানি সমগ্ৰ দেশতে গোহত্যা নিষিদ্ধ কৰিবলৈ এখন আইন প্ৰণয়নৰ দিশত দিশে তেওঁ অগ্ৰসৰ হৈছিল আৰু আইন প্ৰণয়ন কৰিবলৈ তেওঁ এখন কমিটিও গঠন কৰি দিছিল কিন্তু কালাক্ৰমত তেওঁৰ কাৰ্যকালত সেই আইনখন প্ৰণয়ন নহ'ল আৰু সেই প্ৰতিবাদত ক্ষোভিত হৈ প্ৰধানমন্ত্ৰীগৰাকীৰ পৃষ্ঠপোষকতাত সেই ত্ৰিছ নৱেম্বৰ ঊনৈছশ ছয়ষষ্ঠি চনত সাত নৱেম্বৰত প্ৰতিবাদটো হৈছিলে ত্ৰিছ নৱেম্বৰ অৰ্থাৎ প্ৰায় তেইছ দিনৰ পিছত আৰ এছ এছক চৰকাৰী চাকৰিয়ালৰ কাৰণে নিষিদ্ধ কৰা হৈছিল গতিকে নিষিদ্ধকৰণৰ কাৰণটো হৈছে সাধুসন্তসকলৰ প্ৰতিবাদ সমগ্ৰ দেশতে তেওঁলোকে গোহ হত্যা নিষিদ্ধ কৰি যি কৰিবলৈ যি প্ৰতিবাদ সাব্যস্ত কৰিছিল সেই প্ৰতিবাদত আৰ এছ এছৰ সমৰ্থন আছিলে আৰু সেইকাৰণেই প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ক্ষোভিত হৈছিল আৰু ক্ষোভিত হৈ আৰ এছ এছক চৰকাৰী চাকৰিয়ালৰ কাৰণে নিষিদ্ধ কৰিছিল আৰু সেই নিষিদ্ধকৰণ উঠাই লৈছে ঊনৈছশ ছয়ষষ্ঠি চনৰ সেই নিষিদ্ধকৰণ এতিয়া অৰ্থাৎ প্ৰায় চাৰে পাঁচটা দশক পিছত প্ৰায় পাঁচৰ পৰা ছটা দশক পিছত দুহেজাৰ চৌব্বিছ চনৰ ন জান জুলাই তাৰিখে চৰকাৰে সেই নিষিদ্ধকৰণ উঠাই ল'ব বিচাৰিছে বা উঠাই লোৱাৰ পথ প্ৰশস্ত হৈছে ইতিমধ্যেই কম্পিটেণ্ট অথৰিটি এপ্ৰুভেল দিয়াৰ পিছতে সেই নিষিদ্ধকৰণ উঠাই ল'ব হ'ব উঠাই লোৱা হ'ব আৰু চৰকাৰী চাকৰিয়ালৈ আৰ এছ এছত যোগদান কৰাটো বা আৰ এছ এছৰ কামৰ সৈতে জড়িত হৈ পৰাটো পৰা কাৰ্যই বৈধতা লাভ কৰিব কেৱল ঊনৈছশ ছয়ষষ্ঠি চনৰ এই বিশেষ দিনটোতে আৰ এছ এছ নিষিদ্ধ হোৱা নাছিলে বিশেষ এক মানৱ গোটৰ কাৰণে ইয়াৰ পূৰ্বতেও আৰ এছ এছ বহুবাৰ নিষিদ্ধ হৈছে স্বাধীনতাৰ পিছতো দুবাৰকৈ আৰ এছ এছক নিষিদ্ধ কৰা হৈছিল আৰু ঊনৈছশ আঠচল্লিছ চনৰ ত্ৰিছ জানুৱাৰী তাৰিখে যেতিয়া মহাত্মা গান্ধীক হত্যা কৰা হৈছিল নাথুৰাম গটচে নামৰ এজন আততাইয়ে মহাত্মা গান্ধীক বিৰলা হাউচৰ নতুন দিল্লীৰ বিৰলা হাউচত হত্যা কৰিছিল প্ৰায় পাঁচ বাজি পাঁচ বাজি দহ মিনিটত যেতিয়া তেওঁক নিধন কৰিছিল তেতিয়াও আৰ এছ এছকে চৰ্দাৰ পেটেলে কিছু জানুৱাৰী মাহতে জানুৱাৰীৰ জানুৱাৰী মাহ ফেব্ৰুৱাৰী মাহত এমাহ পিছত চৰ্দাৰ পেটেল তেতিয়া গৃহমন্ত্ৰী আছিল গৃহমন্ত্ৰীৰ পৃষ্ঠপোষকতাত আৰ এছ এছক নিষিদ্ধ কৰা হৈছিল কাৰণ যিজন আটতাই সেই আততাইগৰাকীৰ এক কানেকশ্যন আৰ এছ এছৰ সৈতে পোৱা গৈছিল বিগত সময়ত তেওঁ আৰ এছ এছৰ সৈতে জড়িত হৈ আছিল আৰ এছ এছৰ এক্স মেম্বাৰ প্ৰাক্তন মেম্বাৰ আছিলে যি মহাত্মা গান্ধীক হত্যা কৰিছিল নিধন কৰিছিল আৰু তাৰ কাৰণেই আৰ এছ এছক নিষিদ্ধ কৰা হৈছিল কিন্তু পঞ্চাছৰ দশকত পুনৰ পঞ্চাছৰ দশকত পুনৰ সেই নিষিদ্ধকৰণ উঠাই লোৱা হৈছিল সেইধৰণে আৰ এছ এছক সেইবাৰ নিষিদ্ধ কৰা হৈছিল ইমাৰ্জেঞ্চিৰ সময়তো আন বহু সংগঠনৰ লগতে আৰ এছ এছকো নিষিদ্ধ কৰা হৈছিল ঊনৈছশ পঁয়সত্তৰ চনত ইন্দিৰা গান্ধীৰ পৃষ্ঠপোষকতাত যি ইমাৰ্জেঞ্চি প্ৰযোজ্য কৰা হৈছিল দেশত ঊনৈছশ সাতসত্তৰ চনৰ ঊনৈছশ পয়সত্তৰ চনৰ পৰা ঊনৈছশ সাতসত্তৰ চনলৈ সেই সময়ছোৱাতো আৰ এছ এছক নিষিদ্ধ কৰা হৈছিল আৰু বাবৰি মছজিদ যেতিয়া ধ্বংস কৰা হৈছিল ঊনৈছশ নব্বৈ চনত ঊনৈছশ একানব্বৈ চনত তেতিয়াও আৰ এছ এছে নিষিদ্ধকৰণৰ সন্মুখীন হ'বলগীয়া হৈছিল গতিকে বহুবাৰ কংগ্ৰেছৰ শাসনকালত আৰ এছ এছ নিষিদ্ধ হৈছিল কিন্তু সেই নিষিদ্ধকৰণবোৰ সময় সাপেক্ষে উঠাই লোৱা হৈছিল কিন্তু ঊনৈছশ ছয়ষষ্ঠি চনৰ ত্ৰিছ নৱেম্বৰৰ এই নিষিদ্ধকৰণ চৰকাৰী চাকৰি চকে চাকৰিয়ালৰ কাৰণে যি নিষিদ্ধকৰণৰ নিয়ম লাগু কৰা হৈছিল সেই নিয়ম কিন্তু বাহাল আছিলে অটল বিহাৰী বাজপেয়ী যেতিয়া ঊনৈছশ নিৰান্নব্বৈ চনৰ পৰা দুহেজাৰ চাৰি চাৰি চনলৈকে প্ৰধানমন্ত্ৰী হৈ আছিল তেওঁ কিন্তু সেই নিষিদ্ধকৰণ আঁতৰোৱা আঁতৰোৱা নাছিলে প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁৰ প্ৰথমটো কাৰ্যকালত সেই নিষিদ্ধকৰণ আঁতৰোৱা নাছিলে দ্বিতীয়টো কাৰ্যকালত নিষিদ্ধকৰণ আঁতৰোৱা নাছিলে তৃতীয়টো কাৰ্যকালত সেই নিষিদ্ধকৰণ আঁতৰোৱা হ'ল ঊনৈছশ আঠচল্লিছ চনৰ ঊনৈছশ আঠচল্লিছ চনৰ ত্ৰিছ জুন তাৰিখে বিৰলা হাউছত মহাত্মা গান্ধীৰ নিধন হৈছিলে নাথুৰাম গাটে তেওঁক গুলীয়াই হত্যা কৰিছিল সেই কথা আমি সকলোৱে জানো গতিকে সেইধৰণে আৰ এছ এছক নিষিদ্ধ কৰা হৈছিলে যি গু হত্যাৰ প্ৰসংগটো উখাপন হৈছে গু হত্যা ভাৰতবৰ্ষৰ সংবিধানৰ গো হত্যা বন্ধ কৰাৰ বিষয়টো গো নিধন বন্ধ কৰাৰ বিষয়টো ভাৰতবৰ্ষৰ সংবিধানৰ ডাইৰেক্টিভ প্ৰিন্সিপলত অন্তৰ্ভুক্ত হৈ আছে কিন্তু গু হত্যা নিষিদ্ধকৰণৰ সন্দৰ্ভত কোনো ধৰণৰ আইন প্ৰণয়ন কৰা হোৱা নাছিল নেহৰুৰ তিনিটা কাৰ্যকালত গুহত্যা নিষিদ্ধকৰণৰ কোনো পদক্ষেপ গ্ৰহণ কৰা হোৱা নাছিল তেনেধৰণৰ পদক্ষেপ যেতিয়া গ্ৰহণ কৰাৰ এক আলোচনা চলে তেতিয়াই নেহেৰুৱে হোমকাৰ দিয়ে যদিহে তেনেধৰণৰ আইন ভাৰতবৰ্ষত প্ৰযোজ্য হ'ব তেতিয়া কিন্তু তেওঁ পদত্যাগ কৰিব এনেধৰণৰ তেওঁ হুংকাৰ দিছিল যাৰ ফলশ্ৰুতি নেহেৰুৰ কাৰ্যকালত সেই ধৰণৰ গু হত্যা বিৰু গু হত্যা বা কাউচলতাৰ বন্ধ কৰাৰ কোনো ধৰণৰ আইন প্ৰণয়ন কৰা হোৱা নাছিলে আজিৰ তাৰিখত কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত ভাৰতবৰ্ষৰ প্ৰায় বিছখন ৰাজ্যত গু হত্যা নিষিদ্ধ কৰা হৈছে আইন প্ৰণয় প্ৰণয়ন কৰি ৰাজ্যসমূহে নিজাববীয়াকৈ আইন প্ৰণয়ন কৰি নিজৰ নিজৰ ৰাজ্যত গু হত্যা নিষিদ্ধ কৰিছে মাথো কেইখনমান ৰাজ্যত গু হত্যা বৈধ বিভিন্ন কাৰণত সেইসমূহ ৰাজ্যত বিশেষকৈ মাংসৰ কাৰণে সেইসমূহ ৰাজ্যত গু হত্যা বৈধ উদাহৰণস্বৰূপে অৰুণাচল গোৱা কেৰেলা মেঘালয় মিজোৰাম নাগালেণ্ড ত্ৰিপুৰা আৰু পশ্চিমবংগত গু হত্যা বৈধ কিন্তু ইয়াৰ প্ৰকৃত কাৰণ তেওঁলোকে প্ৰশাসনক জনাব লাগিব জনোৱাৰ কাৰণ জনোৱাৰ এক বিশেষ নিয়ম আছে এইসমূহ ৰাজ্যত কিন্তু এইসমূহ ৰাজ্যত সম্পূৰ্ণৰূপে গু হত্যা বা কাউচলতাৰ নিষিদ্ধ নহয় কাউশ্লতাৰ এইসমূহ ৰাজ্যত ক্লাউশ্লটাৰৰ বা গু হত্যাৰ অনুমতি প্ৰদান কৰা হয় গতিকে সেই কাৰণটো আমি গম পালোঁ সেই কাৰণটো সেই কাৰণটো আৰু বৰ্তমান বিছখন ৰাজ্যত গু হত্যা এক প্ৰকাৰ নিষিদ্ধ আৰু বাকীসমূহ ৰাজ্যত বিভিন্ন কাৰণত নিষিদ্ধকৰণ কৰিব পৰা হোৱা নাই কেন্দ্ৰীয়ভাৱে কিন্তু গু হত্যা নিষিদ্ধকৰণৰ কোনো আইন নাই গতিকে নতুনকৈ সংযুক্ত হোৱাসকলৰ কাৰণে পুনৰ ক'ব বিচাৰিছোঁ কিয় আৰ এছ এছক চৰকাৰী চাক চাকৰিয়ালসকলৰ কাৰণে নিষিদ্ধ কৰা হৈছিল ঊনৈছশ ছয়ষষ্ঠি চনৰ ত্ৰিছ নৱেম্বৰ তাৰিখে কাৰণ সেই বছৰটোৰে সাত নৱেম্বৰ তাৰিখে প্ৰায় এক লাখ সাধুসন্তই ভাৰতবৰ্ষৰ সংসদ ঘেৰাও কৰিছিল তেওঁলোকৰ দাবীটো আছিলে ভাৰতবৰ্ষৰ সংসদত কেন্দ্ৰীয়ভাৱে এখন আইন প্ৰণয়ন হওক যি আইনৰ যোগেদি ভাৰতবৰ্ষত গু হত্যা নিষিদ্ধ কৰিব পৰা যায় আৰু সেই যি প্ৰতিবাদ সেই প্ৰতিবাদ এক লাখ সাধুসন্ত্ৰৰ সেই প্ৰতিবাদ হিংসাত্মক হৈ পৰিছিল সেই প্ৰতিবাদত চৰকাৰী সা সৰঞ্জাম বা চৰকাৰী প্ৰপাৰ্টি সম্পত্তি এশ কোটি টকাৰ চৰকাৰী সম্পত্তি নষ্ট হৈছিলে সেই প্ৰতিবাদকাৰী জনতা হিংসাত্মক হৈ যোৱাৰ ফলত যি মোতায়ন কৰা হৈছিলে আৰক্ষীক প্ৰতিবাদ নিয়ন্ত্ৰণ কৰিবলৈ সেই আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হৈছিল আৰু পুলিচৰ গুলীত সাত আঠজন সাধুৰ মৃত্যু হৈছিল আঠজন সাধুসন্তৰ মৃত্যু হৈছিল আৰু এশৰো অধিক সাধুসন্ত আঘাতপ্ৰাপ্ত হৈছিলে আৰু তাৰপিছত দিল্লীত আঠচল্লিছ ঘণ্টাৰ কাৰণে কাৰ্ফিউ আছিল আৰু সমগ্ৰ দিল্লীত পু পুলি সেনাবাহিনী মোতায়ন কৰিবলগীয়া হৈছিল আৰু এই যি ঘটনা এই প্ৰতিবাদ এই প্ৰতিবাদক সমৰ্থন জনাইছিলে আৰ এছ এছে এই প্ৰতিবাদৰ সমৰ্থন আছিল জনসংঘৰ আৰু জনসংঘৰ ৰাজনৈতিক দল জনসংঘক নিষিদ্ধকৰণ কৰিব পৰা নাযা নগ'ল সেই সময়ত কিন্তু নিষিদ্ধ কৰা হ'ল আৰ এছ এছক নিষিদ্ধ কেনেকৈ কৰা হ'ল চৰকাৰী চাকৰিয়ালসকল আৰ এছ এছৰ সৈতে সংযুক্ত হ'ব নোৱাৰিব আৰু সেই নিষিদ্ধকৰণকে আজি আঁতৰোৱা হ'ল সেই নিষিদ্ধকৰণক ইতিমধ্যেই এই নিষিদ্ধকৰণ আঁতৰোৱাৰ যি এই সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তক স্বাভাৱিকতে বিজেপিৰ নেতাসকলে আদৰণি জনাইছে তেওঁলোকে কৈছে বহু পূৰ্বেই এই নিষিদ্ধকৰণ আঁতৰাব লাগিছিল কিন্তু বৰ্তমান আঁতৰোৱা হ'ল ইয়াক স্বাগতম জনোৱা হৈছে ইয়াৰ বিপৰীতে কংগ্ৰেছে এই যি নিৰ্দেশ নিষিদ্ধকৰণ আঁতৰোৱাৰ নিৰ্দেশ সেই নিৰ্দেশক সমালোচনা কৰা পৰিলক্ষিত হৈছে বহু সাংসদে বহু বিৰোধী দলৰ সাংসদে ক'ব বিচাৰিছে চৰকাৰী চাকৰিয়ালক আৰ এছ এছৰ সৈতে সংযুক্ত হ'বলৈ দিলে চৰকাৰী চাকৰিয়ালসকল নিউট্ৰেল হৈ নাথাকিব বা সংবিধানৰ প্ৰতি তেওঁলোকৰ আনুগত্য নাথাকিব বৰঞ্চ তেওঁলোকৰ আনুগত্য আৰ এছ এছৰ প্ৰতিহে থাকিব আৰু বিভিন্নজনে বিশেষকৈ বিজেপিৰ সাংসদসকলে বা শাসক সক্ষৰ সমৰ্থকসকলে ক'ব বিচাৰে আৰ এছ এছ এটা কালচাৰেল অৰ্গেনাইজেশ্যন আন বহু কালচাৰেল সংগঠনসমূহত বা সাংস্কৃতিক সংগঠনসমূহত যেনেধৰণে চৰকাৰী চাকৰিয়াল সংযুক্ত হ'ব পাৰে অনুৰূপ ধৰণে আৰ এছ এছতো চৰকাৰী চাকৰিয়ালসকল সংযুক্ত হোৱাত কোনো বাধা থাকিব নোৱাৰে আৰ এছ এছে কালচাৰেল নেশ্যনেলিজিমৰ কথা কয় আৰ এছ এছে ভাৰতবৰ্ষত যি হিন্দু সভ্যতা যি সভ্যতা এক জীৱন্ত সভ্যতা হাজাৰ বছৰ ধৰি যি চলি অহা এক সভ্যতা সেই সভ্যতাৰ যি উত্তৰণৰ কাৰণে বা সেই সভ্যতাৰ যোগেদি ভাৰতবৰ্ষ পৰিচালিত হোৱাৰ যি চিন্তা সেই চিন্তাৰ তেওঁলোকে সম্প্ৰচাৰ কৰে বা সেই চিন্তাৰ তেওঁলোক বাহক গতিকে তেনে প্ৰেক্ষাপটত চৰকাৰী চাকৰিয়ালে সেই সংগঠনৰ সৈতে নিজকে সংযুক্ত কৰাত কোনো বাধা থাকিব নোৱাৰে বুলি আৰ এছ এছৰ নেতৃত্বই বা বিজেপিৰ নেতৃত্বই এই মুহূৰ্তত ক'ব বিচাৰিছে গতিকে গো হত্যা গো বধ নিষিদ্ধকৰণৰ এক প্ৰতিবাদৰ কাৰণে ঊনৈছশ ছয়ষষ্ঠি চনত যি আৰ এছ এছক নিষিদ্ধ কৰা হৈছিল চৰকাৰী চাকৰিয়ালে সেই নিষিদ্ধকৰণ আজিৰ তাৰিখত আঁতৰোৱা হ'ল প্ৰিয়দৰ্শক এই বাতৰি শিৰোনাম দখল কৰাৰ কাৰণে বিশ্লেষণ আগবঢ়ালোঁ কিয় নিষিদ্ধকৰণ কৰা হৈছিল সেই বিষয়ে জনালোঁ আপোনালোকৰ মন্তব্য বিচাৰিম এই বিশ্লেষণ কেনে পালে জনাব আৰু তাৰ সমান্তৰালকৈ চৰকাৰৰ এই পদক্ষেপৰ পদক্ষেপত পদক্ষেপক আপোনালোকে কেনেদৰে গ্ৰহণ কৰে জনাব আমাৰ সৈতে সংযুক্ত হওক পৰৱৰ্তী সময়ত আমাৰ পৰা কেনেধৰণৰ বিশ্লেষণ বিচাৰে আমাক জনাওক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব সমান্তৰালকৈ দেশ ৰাজ্য বিশ্বৰ সকলোবা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ